হ্যালো গাইজ, তো ভালনে আপোনালোকৰ? আজি আমি কথা পাতিম যে আৰ আৰ বিত তোমাৰ গ্ৰুপ ডি পোষ্টৰ কাৰণে প্ৰাৰ্থীৰ পৰা আবেদন পত্ৰ বিচাৰিছে। তো এই ক্ষেত্ৰত তোমাৰ সহায় হ'বলগীয়া মই 5টা পইণ্ট লৈ আহিছোঁ। যদি তুমি এপ্লাই কৰিম বুলি ভাবিছা, তো এই ভিডিঅ'টো তোমাৰ কাৰণে বহুত জৰুৰী, তুমি চাই ল'বা। কাৰণ মই ইয়াত তোমাক 5টা পইণ্টৰ বিষয়ে জনাম যিকেইটা তোমাৰ বহুত জৰুৰী হয়। যেনে ফাৰ্ষ্ট, তোমাৰ হ'ব এডুকেশ্যনেল কোৱালিফিকেশ্যন, তোমাৰ শিক্ষাগত অৰ্হতা কিমান থকা জৰুৰী তুমি যদি এইটো এপ্লাই কৰিম বুলি ভাবিছা। দ্বিতীয়তে হ'ব তোমাৰ এক্সাম পেটাৰ্ণ, কি কি এক্সাম হ'ব, তোমাক মাৰ্ক কিমান লাগিব, আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব ইয়াত, তো সেই বিষয়ে মই তোমালোকক জনাম। থাৰ্ড পইণ্ট হ'ল চিলেবাছ, কি কি চিলেবাছ থাকিব, এক্সাম যিটো তুমি এক দিবা, ৰিটেন এক্সাম যিটো, এতিয়া ৰিটেন বুলি নহয় আৰু কম্পিউটাৰ বেছড টেষ্ট হয়, তো ইয়াত কি কি পঢ়িব লাগিব সেই বিষয়ে তোমালোকক জনাম। থাৰ্ড পইণ্ট হ'ল তোমাৰ প্ৰিপেৰেশ্যন ফৰ ৰেলৱে গ্ৰুপ ডি, তুমি কেনেকৈ প্ৰিপেৰেশ্যন কৰিবা সেই বিষয়ে জনাম। আৰু লাষ্ট তোমাৰ পইণ্ট হ'ল ইম্পৰ্টেণ্ট পইণ্ট ফৰ ফিলিং আপ দি এপ্লিকেশ্যন, তুমি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰোঁতে এনে কোনকেইটা পইণ্ট তোমাৰ মনত ৰখা জৰুৰী সেই বিষয়ে মই তোমালোকক জনাম। তো ভিডিঅ'টো সম্পূৰ্ণ চাবা, আৰু যদি তুমি প্ৰথম আহিছা মোৰ চেনেলটোক প্লিজ ছাবস্ক্ৰাইব কৰিবা, কাৰণ তোমালোকে ছাবস্ক্ৰাইব কৰিলে মই সাহস পাওঁ এনেকৈ নতুন নতুন ভিডিঅ' তোমালোকলৈ মাজলৈ আনি থাকিবলৈ। তো ভিডিঅ'টো সম্পূৰ্ণ চাবা আৰু ব'লা ষ্টাৰ্ট কৰোঁ। তো প্ৰথম পইণ্টটো হ'ল তোমাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন। যদি তুমি অনলি মেট্ৰিক পাছ হয় তো তুমি এপ্লাই কৰিবলৈ নোৱাৰিম বুলি ভয় খাইছা নেকি? যদি ভয় খাইছা তেনেহ'লে তুমি এইটো ভয় আঁতৰাই দিয়া, কাৰণ তুমি এপ্লাই কৰিবলৈ পাৰিবা। ইয়াত তোমাৰ নাম্বাৰ 24ৰ পৰা 28লৈকে যিকেইটা পোষ্টৰ নাম সোমাই আছে ইয়াত তুমি এপ্লাই কৰিবলৈ পাৰিবা। আৰু যদি তোমাৰ ITI আছে তেন্তে ভালে কথা, তুমি 1ৰ পৰা 23লৈকে তোমাৰ যিকেইটা পোষ্ট আছে সেইকেইটা তুমি সকলোবিলাক তুমি এপ্লাই কৰিবলৈ পাৰিবা। আৰু যদি নন টেকনিকেল হয়, তুমি ক্লাছ 12 পাছ বা গ্ৰেজুৱেট হয়, তো তোমাৰ লাভ নাই, অনলি 24ৰ পৰা 28 যিকেইটা পোষ্ট আছে সেইকেইটাই তুমি এপ্লাই কৰিবলৈ পাৰিবা। ছেকেণ্ড হ'ল তোমাৰ এক্সাম পেটাৰ্ণ। এক্সাম পেটাৰ্ণ ইয়াত হ'ব তোমাৰ কম্পিউটাৰ বেছ টেষ্ট হ'ব প্ৰথমতে, য'ত তুমি যদি আনৰিজাৰ্ভ কেটেগৰীৰ হয়, মানে তুমি জেনেৰেল কাষ্টৰ হয়, তো তুমি মিনিমাম 40% তুমি চিকিউৰ কৰিব লাগিব। যদি তুমি SC ST নাইবা OBC হয় তেন্তে তোমাৰ কাৰণে 5 মাৰ্ক হ'ব, অনলি 30%। যোনবিলাক তোমাৰ PWD কেণ্ডিডেট হয় তাহাঁতৰ কাৰণে 2% ৰিলেক্সেশ্যন আছে। আৰু যেতিয়া তুমি CBT পাছ কৰিবা তো তোমাক মাতিব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, যিটো PET বুলি কোৱা হয়। তো ইয়াত তোমাৰ মেল কেণ্ডিডেটৰ কাৰণে হ'ব প্ৰথমতে 35 কেজি ৱেইট উঠাই লৈ পেলাই 100 মিটাৰ ৰাণ কৰা উইদিন 2 মিনিট। আৰু যদি তুমি ফিমেল কেণ্ডিডেট হয় তো তুমি 20 কেজি কেৰি কৰি লৈ পেলাই তুমি 2 মিনিটত, উইদিন 2 মিনিটত তুমি 100 মিটাৰ ৰাণ কৰিব লাগিব। তাৰ পাছত আহিব তোমাৰ 1000 মিটাৰ ৰাণ কৰা, যিটো তোমাৰ 4 মিনিট এণ্ড 15 ছেকেণ্ড। নেক্সট হ'ল তোমাৰ চিলেবাছ। ইয়াত তুমি চিলেবাছটো যদি তুমি চাবলৈ যোৱা, তো মেথ প্লাছ জেনেৰেল ইণ্টেলিজেঞ্চ লগাই পেলাই তোমাৰ আহিব 50 মাৰ্কছ, আৰু ছায়েন্সত আহিব তোমাৰ 30 মাৰ্কছ, আৰু নেক্সট আগতে যিটো তোমাৰ আছিলে 2013ত যি লাষ্ট তোমাৰ গ্ৰুপ ডি কাৰণে এক্সাম হৈছিলে, তো তাত তোমাৰ বেছিকৈ মাৰ্ক আহিছিলে জেনেৰেল নলেজ প্লাছ মেথছৰ ওপৰত। কিন্তু এতিয়া তোমাৰ হ'ল কি, জেনেৰেল ইণ্টেলিজেঞ্চ প্লাছ জেনেৰেল ছায়েন্স লগাই পেলাইহে তোমাৰ বেছিকৈ মাৰ্কছ আহিব। তো তুমি ফুল প্ৰিপেৰেশ্যন কৰা, তো বেছিকৈ পঢ়া তুমি জেনেৰেল ইণ্টেলিজেঞ্চ আৰু ছায়েন্স। নেক্সট হ'ল তোমাৰ প্ৰিপেৰেশ্যন। প্ৰিপেৰেশ্যন কৰিবলৈ হ'লে তুমি যিকোনো এজন ৰাইটাৰৰ এখন বুকে ফ'ল' কৰা, তুমি যদি 2-3জন ৰাইটাৰৰ পৰা তুমি বুক ফ'ল' কৰা তেন্তে তোমাৰ কনফিউজ হৈ যাব, নিজে কনফিউজ হ'বা তুমি ক'ত ক্লাছ তুমি শেষ কৰিছিলা আৰু ক'ৰ পৰা তুমি ষ্টাৰ্ট কৰিবা, এই ক্ষেত্ৰত তোমাৰ বহুত প্ৰব্লেম হ'ব। মেইনলি যদি আমি চাবলৈ যাওঁ মেথছৰ বুকৰ কাৰণে, তুমি RS আগৰৱালৰ বুক ফ'ল' কৰিবলৈ পাৰা, যিটো বহুত পপুলাৰ হয়। আৰু আজিকালিতো তোমাৰ বহুতেই সুবিধা হ'ল, তোমাৰ যাৰ জিঅ' ফোন আছে নাইবা যাৰ ডাটাৰ কোনো প্ৰব্লেম নহয়, সেই ইউটিউবৰ পৰা ভালকৈ তোমাৰ প্ৰিপেৰেশ্যন কৰিবলৈ পাৰিব। আৰু যিকোনো এটা চেনেল তুমি লৈ লোৱা ভাল, তো তাৰ পৰা তুমি ভালকৈ পঢ়া। যেতিয়া তোমাৰ প্ৰিপেৰেশ্যন বোলে সম্পূৰ্ণ হ'ল, তাৰপিছত তুমি কৰিবা এটা, যেনেকৈ কিৰণ আগৰৱাল আছিলে নেকি নামটো মই পাহৰিছোঁ, তো তাৰ পৰা তুমি যিখিনি তোমাৰ প্ৰেক্টিচ কৰিবলৈ ভালকৈ কুৱেশ্যন পাবা সেইবিলাক তুমি ফ'ল' কৰা। নেক্সট আহিব তোমাৰ ইম্পৰ্টেণ্ট পইণ্ট ফৰ ফিলিং আপ দি এপ্লিকেশ্যন। তো এপ্লিকেশ্যনখন ফিল আপ কৰিবলৈ হ'লে তুমি উৎপাত কৰিব দৰকাৰ নাই, কাৰণ এতিয়া জাষ্ট ৰিলিজ হৈছে, 2 দিনমান সময়লৈ যিটো PDF ফাইলটো হয় সেইটো সম্পূৰ্ণ চোৱা। যদি তুমি PDF ফাইলটো বৰ্তমানলৈকে পোৱা নাই তো মোক তুমি কমেণ্ট বক্সত নিজৰ ফোন নম্বৰটো দিয়া, তাত মই তোমাক PDF ফাইলটো হোৱাটছএপৰ থ্ৰু চেণ্ড কৰি দিম। এতিয়া সম্পূৰ্ণ তুমি PDF ফাইলটো পঢ়ি ল'বা। আৰু এতিয়া যদি কথা পাতোঁ আমি
তোমার ফটো কেনেকুৱা লাগিব, সেইটো হ'ল 1/12/2017তকৈ যদি তোমাৰ পুৰণা ফটো আছে তো তুমি সেইখন আপলোড নিদিবা, তাৰ আগৰখিনি যদি আছে কেনচেল হ'ব। আৰু বেকগ্ৰাউণ্ডটো তোমাৰ কালাৰ হ'ব, হোৱাইট কালাৰ হ'ব লাগিব, লাইট হ'ব লাগিব। আৰু তুমি যদি কেপ পিন্ধি আছা নতুবা গগল পিন্ধি আছা তো তেনেকুৱা ফটো প্লিজ আপলোড নিদিবা, তোমাৰ ফৰ্মখন কেনচেল হৈ যাব। আৰু বহুত ইম্পৰ্টেণ্ট পইণ্ট হ'ল, সেইটো হ'ল তুমি যদি চাইছা ভালকৈ PDF ফাইলটো, তো এনেকুৱা কিছুমান ঠাই আছে য'ত পোষ্ট বেছিকৈ খালী আছে, তো তুমি তাত এপ্লাই নকৰিবা, কাৰণ তাত কি হ'ব, কাট অফ মাৰ্কটো বেছি থাকিব। তুমি যোনখন যোনটো জ'নৰ হয়, মই যিহেতু অসমীয়াত কৈছোঁ তো গুৱাহাটীৰ কথাই ক'ম, NFR জ'নৰ কথাই ক'ম, তো তুমি NFRতে এপ্লাই কৰা, বেলেগত এপ্লাই কৰিব নালাগে। য'ত পোষ্ট বেছি থাকিব তাত কাট অফ মাৰ্কো বহুত থাকিব, তো ছিলেকশ্যন হ'বলৈ তোমাৰ চান্সেছ বহুত কমটি। তো ভিডিঅ'টো চাই কেনে পালা মোক তুমি কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা, আৰু লাইক কৰা, শ্বেয়াৰ কৰা, যাতে আনেও গম পায়।